মই আশা কৰিম আজি আমাৰ এই জেংৰাই মুখটো আধ্যাত্মিক যুৱ সন্মিলনৰ জৰিয়তে যি 23 নারী 23 মা 23 আইমাতৃ 23 বাইদেউ ভণ্টিয়ে যি আজি প্ৰশিক্ষণ লৈছে তেওঁলোকে আধ্যাত্মিকতাৰ জ্ঞান আৰু ব্যৱহাৰিক জ্ঞান এই দুইটাৰে সংমিশ্ৰণৰ জৰিয়তে আমাৰ সমাজখনক নিকা কৰিবৰ বাবে আমাৰ সমাজখনক নারীৰ মহত্ব মহিয়ান স্থান সুৰক্ষিত কৰাৰ বাবে কাম কৰিব শ্রী শ্রী দক্ষিণপাট সত্রয় আজি জেংরাই মুখত 23 গৰাকী মহিলাক প্ৰশিক্ষণ দিছে সমগ্র অসমতে প্ৰায় 1.5 কোটিতকৈ অধিক মহিলা আছে প্ৰত্যেক গৰাকী মহিলাক কোনোবা এটা অনুষ্ঠানে সন্মুখৰ পৰা প্ৰশিক্ষণ দিয়া সম্ভৱ নহয় কিন্তু যি সকলে প্ৰশিক্ষণ লয় তেওঁলোকে যদি আন 100 গৰাকী মহিলাক প্ৰশিক্ষিত কৰাৰ দায়িত্ব গ্ৰহণ কৰে তেতিয়া হলে আমাৰ এই আধ্যাত্মিক যুৱ সম্মিলনৰ যি প্ৰয়াস আৰু প্ৰচেষ্টা সি সফল হৈ পৰে আজি ৰাজ্য চৰকাৰে যিমান চৰকাৰী চাকৰি দিয়ে সেই চৰকাৰী চাকৰিত আমি 30% চৰকাৰী চাকৰি ছোৱালীসকলৰ বাবে সংৰক্ষণ কৰিছোঁ আৰু 50% লৈকেও আমি আগুৱাই গৈছোঁ কাৰণ আমি বিশ্বাস কৰো যে আমাৰ সমাজত 50% স্থান দখল কৰা নাৰীসকলে ধৰ্মীয় জীৱনতো অৱদান আগবঢ়াব লাগিব সাংস্কৃতিক জীৱনতো অৱদান আগবঢ়াব লাগিব আমাৰ অৰ্থনৈতিক জীৱনতো আমি অৱদান আগবঢ়াব লাগিব কেইদিনমান আগতে ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ লগত মই তেজপুৰলৈ গৈছিলোঁ তেজপুৰত ভাৰতৰ আজিৰ দিনত আটাইতকৈ আধুনিক যিখন ছুপাৰছলিক বিমান বুলি কোৱা হয় যাক আমি সুখই বুলি কওঁ সেই সুখইখন চলাইছিলে ছোৱালী পাইলটে অৰ্থাৎ আজি আমাৰ ছোৱালীসকলে সেনা বাহিনীত যোগদান কৰিছে এয়াৰফৰ্চত যোগদান কৰিছে আৰু প্ৰতিদিনে অনন্য অনন্য তেওঁলোকে অভিলেখ সৃষ্টি কৰিছে কেইদিনমান আগতে 14 এপ্ৰিলত অসমৰ 11,000 ছোৱালীয়ে কি ধৰণে গুৱাহাটীত বিহু নৃত্য প্ৰদৰ্শন কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত নিজৰ নাম অংকিত কৰিলে তাক আমি সকলোৱে দেখা পাইছোঁ আজি আমাৰ অসমীয়া ছোৱালী লভলীনা বৰগোহাঁই হিমা দাস নয়নমণি শইকীয়াই কি ধৰণে আগবাঢ়ি গৈ অসম মাতৃৰ মুখ উজ্বলাই তুলিছে তাক আমি দেখা পাইছোঁ মই বিশ্বাস কৰোঁ মাজুলীৰ ছোৱালীয়েও মাজুলীৰ নাৰীয়েও সকলো ক্ষেত্ৰতে আগুৱাই যোৱাৰ বাবে প্ৰয়াস আৰু প্ৰচেষ্টা কৰিব আজি আমাৰ অসমত 30 লাখ আত্মসহায়ক 3 লাখ আত্মসহায়ক গোট আছে 30 লাখ আত্মসহায়ক গোটত সদস্য আছে যোৱা কেইদিনমান আগলৈকে আমাৰ এই আত্মসহায়ক গোটসমূহে বেংকৰ পৰা 5,000 কোটি টকা ঋণ লৈছে আৰু সময়মতে ঋণ উভতাই দিছে গাঁৱে ভূঞে আত্মনিৰ্ভৰশীলতাৰ এক নতুন আন্দোলন নিৰ্মাণ কৰিছে আমাৰ ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে এই 3 লাখ আত্মসহায়ক গোটত থকা যি 30 লাখ মহিলা আছে সেই 30 লাখ মহিলাক আমি ব্যক্তিগতভাৱে 1 জন উদ্যোগী মহিলা হিচাপে নিৰ্মাণ কৰিব খোজোঁ প্ৰতিগৰাকী মহিলাই কিবা নহয় কিবা এটা উৎপাদনমূলক কামত হাত দিয়ক সেইবাবে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ আত্মসহায়ক গোটৰ সদস্য এই 30 লাখ মহিলাকে আমি 10,000 টকাকৈ সাহায্য প্ৰদান কৰিম যাতে তেখেতসকলে ক'ৰবাত নহয় কিবা এটা উদ্যোগ নিজা প্ৰচেষ্টাত নিৰ্মাণ কৰিব পাৰে আজি মই আশা কৰোঁ অৰুণোদয় আঁচনিয়ে হওক মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইকে হওক বা আত্মসহায়ক গোটৰ মহিলাসকলক আমি যি 10,000 টকা দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ এনেবোৰ আঁচনিয়ে আজি অসমৰ মহিলা সমাজৰ মাজত
এক আত্মবিশ্বাসৰ মনোভাৱ গঢ়ি তুলিছে। আজি আমাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ফাৰ্ষ্ট ডিভিজন পোৱা ছোৱালীসকলক আমি যি স্কুটি আদি দিছিলোঁ, সিয়েও আমাৰ অসমীয়া ছোৱালীসকলৰ মুখত হাঁহি বিৰিঙোৱা আমি সকলোৱে প্ৰত্যক্ষ কৰিছোঁ। মই বিশ্বাস কৰোঁ যে আমাৰ মহিলাসকলে আধ্যাত্মিকতা, ঘৰৰ সুস্থ জীৱন আৰু তাৰ সমান্তৰালভাৱে অৰ্থনৈতিক উন্নয়ন, এই সকলোবোৰ কামত যেনেকৈ লক্ষ্মী, সৰস্বতী আৰু মহাকালী একত্ৰিত হৈ মহাশক্তিত পৰিণত হয়, ঠিক তেনেধৰণে আপোনালোকৰ এই কৰ্মৰাজিয়ে আপোনালোকৰ ঘৰখনক এক মহাশক্তিত পৰিণত কৰিব।